এই তিনিজনী ক্লাছ 6-ৰ খালি কাজিয়া লাগি থাকে এজনীয়ে কয় এজনীক গাঁতটো এজনীয়ে কয় এজনীক গাঁতটো এইজনী লাজ কৰে এই পিছফালে গৈছে খালি কাজিয়া লাগে একদম এইকেইজনী অলপ নালাগে কি আছে কোন শয়তান নাই ভাল তাই একো নকয় জিতি নাগা আৰু ইৰিনা ক'ত এইজনী संकल्प ही साहस संकल्प ही सेना हीरो होंडा गाड़ी ল'ৰা ছোৱালীসকলৰ ফূৰ্তি চাওক চবেই ফূৰ্তি কৰি আছে হেল্ল' মই সকলো ছাত্ৰ ছাত্ৰীক জনাওঁ যে ছাত্ৰ ছাত্ৰীসকলে যাতে ঘৰলৈ গুচি নাযায় তেখেতসকলৰ কাৰণে প্ৰতিযোগিতা আছে গতিকে সকলো ছাত্ৰ ছাত্ৰী পূৰ্বত অংশগ্ৰহণ কৰিবলৈ কোৱা হ'ল মেডিচিন দি আছে লোক খেতি না জয়দেৱ হয় খেতিৰ এটা এডভাৰটাইজ না